যোৱা কেইদিনমানৰ পৰা মই অলপ ব্যস্ত থকাৰ কাৰণে ভিডিঅ' আপলোড কৰিব পৰা নাই। তো আজি আমাৰ ঘৰত আব্বা আহিছে, আব্বা মোৰ ছিষ্টাৰৰ হাজবেণ্ড আৰু আম্মা। তো হাই গাইজ, ৱেলকাম বেক টু মাই এনাদাৰ ব্লগ। আৰু এই ব্লগটোত মই বহুতকেইদিনৰ ভিডিঅ' একেলগ কৰি দিছোঁ। তো আজি আম্মাহঁত আহিছে, এতিয়া আহি পালেহি, যিহেতু আম্মা উমৰা হজত যোৱাৰ কাৰণে নিয়ত কৰিছে। তো আব্বাহঁতে একবাৰ আম্মাক মানে মাত দিবৰ কাৰণে আহিছে, আৰু ঘৰৰ পৰা আব্বাহঁতে মোৰ কাৰণে কিবাকিবি লৈ আহিছে, আলু, নাৰিকল আৰু পানীলাও। ঘৰৰ এইবিলাক আলু খেতি কৰিছিলে, তো নতুন আলু আৰু নাৰিকল আমাৰ গছৰে ঘৰৰ। আৰু ইয়াতে নাৰিকল গছ থাকিলেও মানে খাব নাপায়, কেৰ্কেটুৱাই চব খাই দিয়ে। আৰু আব্বাই কিবাকিবি লৈ আহিছে, মিঠাই চিঠাই, জীয়েকৰ ঘৰ বুলি। তো আম্মা আহি গৈছে, আম্মা আহি কিটচেনত ডাইৰেক্ট সোমাই গৈছে আৰু চাহ বনাই লৈছে। মই নাস্তা চাস্তা ৰেডি কৰি থৈছিলোঁ আৰু পিঠাবিলাক মোৰ শাহুমাই বনাইছে। কণীটো থাকিবই, বাবলি যিহেতু খাই ভাল পায় তাই। আৰু এতিয়া চাহখিনি খাই ল'ব আব্বাহঁতে। তো আমাৰ ঘৰত এয়া মৌ, মানে মৌৰ এতিয়া যিহেতু মানে টাইম হৈ গৈছে, মানে মৌ পাৰাৰ সময় হৈ গৈছে। তো বহুতখিনি মৌ পোৱা গৈছে ঘৰৰ পিয়ৰ পৰা আনি, আৰু এইবিলাক মৌ মাখিবিলাক উৰি আছে। তো আব্বাই কাটি আছে এইবিলাক, মোৰ ভয় লাগে এইবিলাক, মই এইবিলাকত নাচাওঁ, কিন্তু খাই বহুত টেষ্টি। তো আমি ওলালোঁ আম্মাৰ লগত, আম্মাৰ মানে ভায়েকৰ ছোৱালীৰ ঘৰত, আৰু আমি এনে মাত লগাবৰ কাৰণে আম্মাই যাব, যিহেতু উমৰা হজত যাব। তো মাতিছিলে আম্মাক একবাৰ, তো মুনুক লৈ আমি গৈ আছোঁ। তাই মোৰ লগত নবহে, তাই পিছত বহিছে তাইৰ জোনকাকাৰ লগত। আৰু পিছত বহিলে আগত আহিব, আগত বহিলে পিছত যাব। গাড়ীখনত মানে এনেকুৱাই কৰি থাকে তাই, খুব ডিষ্টাৰ্ব কৰি থাকে। আৰু বেলটো লাগে তাইক, খুব মানে বেলটো লাগে। আৰু যেতিয়াই বেলটো দিয়া যাব তাই খুলি খুলি দিব বাৰে বাৰে। আৰু আম্মা ইয়াতে কিবাকিবি লৈছিলে দোকানৰ পৰা, তো আম্মা ইয়াতে উঠি গৈছে, গাড়ীত আগুৱাই আহিছিল। তো আমি এতিয়া ঘৰ আহি পালোঁ এই বাহঁতৰ, আৰু এতিয়া আমি বাহঁতৰ ঘৰত এণ্ট্ৰি মাৰি আছোঁ। আৰু এইবিলাক বাৰ ছোৱালীয়ে এইবিলাক ধুনীয়া ধুনীয়া ৱালত লগাই দিছে, খুব ভাল লাগিছে দেখি পেলাই। আৰু মুনু তাইৰ পুতলাই দি খেলি আছে, ফ্লৰত পেলাই লৈছে তাই পুতলাটো, আম্মাৰ লগত বহি আছে তাই। আম্মাক খুব ভাল পায়, আব্বাক খুব ভাল পায় তাই। আৰু এতিয়া আমি ইয়াতে চাহ খাম, অলপমান চাহ খাই পেলাই আমি আৰু এজনী বাৰ ঘৰত ওলাম আৰু যাই, আৰু তাৰপৰা আমি ঘৰলৈ গুচি যাম। তো ইয়াতে চাহ দিছে আৰু মুনুতো ডিষ্টাৰ্ব কৰিবই, চামিচ এখন লৈছে আৰু তাই চামিচখনেদি এতিয়া ইটোত মানে হান মাৰিব, সেইটোত হান মাৰিব। আৰু ওলাই তাই খোৱাত ইমান হেৰি নাই, ৰুচি নাই। তো এতিয়া আমি আৰু এজনী বাৰ ঘৰলৈ আহিলোঁ আৰু বাৰ ঘৰত সোমাইছোঁহি। আৰু বাইকীত ধুনীয়া ধুনীয়া ফুল আগত ঘৰৰ ফ্ৰণ্টত ৰুই থৈছে, ফ্লাৱাৰবিলাক ভাল লাগিছে। আৰু বাই এইবিলাক কৰি পেলাই খুব ভাল পায়, তেওঁ হাতৰ কামত খুব এক্সপাৰ্ট। আৰু তো এতিয়া আহি গৈছোঁ আমি আৰু ইয়াতে, তো বাৰ ঘৰত, বাৰ ঘৰখন দেখাই দিছোঁ মই। তো ইয়াতে আমি অলপ চাহ তাহ খাই ল'লোঁ। এতিয়া বাই লুচি বনাইছে আৰু কল দিছে, কাহ হৈ আছে মোৰ তথাপি মানে কল হেৰা নাই, আৰু কণীও খোৱা বাদ দিয়া নাই, খাইছোঁ আৰু। তো ইয়াতে চাহ পানী খাই লৈ পেলাই আমি ওলাই আহিলোঁ ঘৰলৈ বুলি পেলাই। আৰু কিছু কাম আছে, তো আমাৰ এইবিলাক বেগেজবিলাক যিবিলাক আছিলে সেইবিলাক চব পেকিং কৰিবলগীয়া আছে। তো ঘৰত এটা ৰাতি দোৱাও কৰা গৈছিলে, তো আমাৰ বেগটোত আমি এনেকুৱা এখন ষ্টিকাৰ লগাই দিছোঁ য'ত আমাৰ নাম লিখা আছে আৰু ক'ৰ পৰা গৈছে, কোনখন দেশৰ, মানে এনেকুৱা, মানে ধৰকচোন আমি ইণ্ডিয়ান হয়, তো মানে ইণ্ডিয়াৰ ফ্লেগটো লগাই দিছোঁ। আৰু ইয়াতে এনেকৈ ডিজাইন বস্তুটো বনাই দিছোঁ। আৰু তো এইটো লগাই দিব লাগিব, 28 দিন নাথাকিব বেগত। আৰু এইটো হ'ল তাৰে পইচা, তো ৰিয়েল বুলি কয়। আৰু এইটো আমি আগতে পাই গৈছোঁ কাৰণ আমাৰ এজন নানা গৈছিলে এই কিছুদিন আগতে, তেওঁ আমাৰ কাৰণে লৈ আহিছে। তো তাৰে পইচা অলপ হাত দি লাৰি চাৰি চালোঁ আৰু। তো মানুহবিলাক আহি আছে আৰু চাহ দিয়াত পূৰা চাওকচোন কি অৱস্থা হৈছে চচটোৰ। তো এনেকুৱা চাহ দি আছোঁ, তো আমাৰ বেগবিলাক এইবিলাক পেকিং কৰি আছোঁ আৰু বস্তুবিলাক চব বস্তুবিলাক ভৰাই দি আছোঁ আম্মাৰ। আৰু আম্মাক দেখাই দেখাই বস্তুবিলাক ভৰাই দি আছোঁ যাতে আম্মাই মানে হাত দিলেই যাতে জেগাত বস্তুবিলাক পায়, তাতে যাতে আম্মাৰ কোনো প্ৰব্লেম নহয়। তো আম্মাৰ লগতে আছে,
আৰু আম্মাক কি কি দিলোঁ সেইবিলাক বস্তু মই ক'ম। আম্মাক এখন পাতল জাইনামাজ দিছোঁ যাতে তাতে নামাজ পঢ়িব পাৰে। আম্মাই তাতে ইমান হেভি দিলে বেগৰ ওজন হৈ যাব, আৰু বহুত বস্তু দিয়া নাই, আম্মাক কম বস্তু দিছোঁ। তো যিখিনি লাগে সেইখিনিয়ে দিছোঁ। এটা মানে চাবোন দিছোঁ যিটোত মানে কোনো একদম প্লেইন চাবোন, স্মেল নাই, একো নাই। তো আৰু আতৰ চুৰমা এইবিলাক আমাক দিয়া গৈছে, আৰু আমাক হাত দীঘল মেক্সিও দিয়া গৈছে। আমাৰ এইবিলাক আগতে পিন্ধা নাছিল, কিন্তু এতিয়াতো পিন্ধিবই লাগিব। আৰু বুৰ্খাও দিয়া গৈছে আমাক। তো এইবিলাক যিহেতু তাতে লাগিব, যি যি বস্তু লাগিব, তো চব আমি আগতে মই এটা ভিডিঅ'ত দেখাইছিলোঁ যে আমাৰ কাৰণে কিবা কিবি শ্বপিং কৰা দেখাইছিলোঁ। তো আমাৰ কাৰণে এইবিলাক শ্বপিং কৰিছোঁ, আৰু যি যি লাগে চব কিনি লৈছিলোঁ আমি তাতে। তো হোৱাইট কালাৰৰ চুৰ্ণি, এহৰাম আৰু এইবিলাক দিয়া গৈছে আমাক। তো আমাৰ বজাৰখিনি আমি তাতে কৈ লৈছিলোঁ যি যি লাগে, আৰু এইবিলাক ভৰাই দি আছোঁ, য'ত ডকুমেণ্ট যিবিলাক লাগে চব ভৰাই দি আছোঁ। তো আমি এতিয়া পাছপৰ্টখন এতিয়াও পোৱা নাই, আমি এয়াৰপৰ্টত যাই পাছপৰ্টখন পাম। আৰু মানে যাৰ থ্ৰুত আমাই যাই আছে তেওঁৰ লগত আছে। ৰাতিৰ কাৰণে এটা চিম্পল খানা এটা বনাইছোঁ, আৰু বহুত কাম আছিলে তো সেইকাৰণে মোৰ ভিডিঅ'টো মই ইয়াতে সামৰণি মাৰিছোঁ। আৰু আশা কৰিছোঁ আপোনালোকে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি দিব ভিডিঅ'টো চাই পেলাই। থেংক ইউ চ' মাছ ফৰ ৱাচিং।